বস্তু ৰাতি পৰিলে চাগে কিন্তু ৰাতিপুৱা শুই উঠি চাইছো পাকঘৰত চোন একো এটা বস্তু পৰি থকা নাই সেইটো বাৰু ঠিক আছে

এ হব থক তিমি আমাৰ যে গোটেই ঘৰৰ বস্তু উল্টিখা পৰি আছে আৰু জ্বলি গৈছে যে চ সোনকালে ঘৰৰ পৰা ওলাই যাব জ্বলি যাম দাদা বোলক আমাৰ ভিতৰত ভূতালে বুলি গোটেই গাওঁ মাথো খবৰ দিওঁগে ধনটো তাক মহালয়াত কিন্তু একদম ৰাতি বাৰটা এটা বজাতে ওলাম আকৌ দেই অঁ যাম যাম আগদিনাখন আৰু আমি দুটা ঘৰলৈ নাযাওঁ তহঁতৰ ঘৰতে থাকিম একদম ৰাতি বাৰটা এটা বাজিলে আৰু ওলাই মেলি যাম পঞ্চাছ টকা পঞ্চাছ টকা ৰেডি কৰি থৈ দিবি তহঁতি দুটাই বুলেটত তেল ভৰাব লাগিব জানোৱে নহয় বুলেটখনে বহুত তেল খায় আৰে পঞ্চাছ টকা পঞ্চাছ টকা বাট দে এশ টকা এশ টকা মিলাই থৈ দিম জেলেপী খাব লাগিব নহয় মহালয়ত গ'লে জেলেপী নাখালে কি লাভ হ'ব আমাৰ ঘৰলৈ আহ বহুত ডাঙৰ বিপদত পৰিল কি কব খুজিছে আপুনি ভালকে ৰাতি আমি শুই থাকোতে ৰাতি বাৰটা এটা মান বজাত পাকঘৰত ধাৰুংকে শব্দ এটা দিলে নহয় ডাঙৰ আজি ৰাতিপুৱা মৌচুমী মই আৰু ফপকাই এই ৰাতিপিনে কৰি আছিলো আৰু তেনেকুৱাতে আকৌ ঘৰৰ ভিতৰত ডাঙৰ শব্দ এটা হ'ল নহয় আমি লৰালৈকে ঘৰৰ ভিতৰলৈ গ'লো আৰু তাত দেখিছোগে আমাৰ গোটেই ঘৰৰ বস্তুবোৰ ইফালে সিফালে চিটিকি মেলি পৰি আছে আৰু গোটেই বস্তুবোৰত জুই লাগি আছে আৰু ঘৰৰ ভিতৰত জুই লাগি থকা দেখি আমি লৰালৈকে ঘৰৰ পৰা ওলাই আহো বুলি ভাবোতেই পিছফালে এডাল

ঘৰৰ বস্তুবিলাক নিজে নিজে য'ত ত'ত চিটিকি মেলি পৰি থাকে অ গীণাৰাম পপকাই ঠিকেই কৈছে আমি ঘৰৰ বাহিৰত থাকিলেই ভিতৰত টিভিটো নিজে নিজে অন হৈ যায় চৌকাত নিজে নিজে জুই লাগি যায় তেনেহলে নগেনকাই আমি ভবাটো ঠিকেই কোনোবাই আপোনালোকৰ ঘৰত মেলি নেদিনাখন মৌচুমী আকৌ সেইটো শব্দই হল ঘৰৰ ভিতৰত আকৌ কিবা এটা হৈছে শুনিলা অ নগেনকাই শুনিলো শুনিলো বলকচোন বলক ভিত কিবা বস্তু তলি আছে নগেন কাই এইবোৰ বিয়া পোৱালিৰ কামেই হয় আমি এতিয়া ইয়াৰ পৰা সোনকালে ওলাই যাব লাগিব আমিনো এতিয়া ভূতক কেনেকে মাৰিম বাৰু তুমি এইখিনি আঁতৰি দিয়া তোমাৰ মোৰ ওপৰত যিবোৰ লাগি আছে ঐ নগেনকাই আপুনি সেইখিনিবা সোনকালে আঁতৰি দিয়ক আপোনাৰ মোৰ ওপৰত চকীখন নিজে নিজে হিলি হিলি আপোনাৰ মূৰত পৰিব লৈছে ডাগৰু সোনকালে কিবা পলা বল বাবল কি কৰিবি এতিয়া ঘৃণাৰাম কিবা এটা সোনকালে উপায় উলিয়াই আমাৰ ঘৰখন বচা হয় ভূতৰ পৰা ঐ আপুনি একেবাৰে চিন্তা নকৰিব আৰু অকণমান দেৰি ৰক আমি সোনকালে হান্দি বাবাক লৈ এয়ালৈ আহিম নগেনকাই হান্দি বাবাই সেই বিৰা ভূতক মন্ত্ৰ মাতি পিন্ধি ধৰিব পাৰিব আপোনালোকে হান্দি বাবা নগেন কাই নামৰ মানুহ এজনৰ ঘৰত কিবা বেয়া বস্তু সোমালে মানুহ ঘৰৰ বাহিৰত থাকিলেই ভিতৰৰ ৰুমত গোটেই বস্তু ইফাল সিফাল কৰি লন্ধ বন্ধ কৰি পেলাই আৰু জুই লগাই দিয়ে বস্তু বিলাকত আৰু শান্তি বাবা আমি এতিয়া প্ৰমাণ পাই আহিছো আমি ঘৰৰ চোতালত কথা পাতি থাকোতে ভিতৰত ডাঙৰ শব্দ এটা হল আৰু আমি গৈ পিনি দেখিছো গোটেই বস্তু চিটিকি মেলি পৰি আছে আৰু জুই লাগি আছে আৰু ঘৰৰ ভিতৰত থকা যিকোনো বস্তু নিজেই নিজে ইফালৰ পৰা সিফালে হিলি মেলি উৰি ফুৰে দুটা বিৰা পোৱালিৰ কাম হল দুটা এটা মানুহে নতুনকে বেজ বেজালি শিকোতে পৰীক্ষা কৰি চাবৰ বাবে দুটা বিৰা পোৱালি নগেনৰ ঘৰত মেলি দিলে সেইবাবে সেই বিৰা পোৱালি দুটাই সেই ঘৰখনত উৎপত লগাই আছে বাবা আপুনি এতিয়া আমাৰ লগত বলক আপুনিহে এতিয়া সেই বিৰা পোৱালি দুটাৰ পৰা সেই ঘৰখনক আৰু আমাক মুক্তি কৰিব পাৰিব ডাকৰু মই সেই বিৰা পোৱালি দুটাক বান্ধিব নোৱাৰো কিন্তু কিয় হান্দি বাবা পোৱালি কেইটাকে যাদু নকৰো তহঁতিচোন জানোৱেই মই এজন ঋষি মুনিহে সেই বিৰা পোৱালি দুটাক ধৰিবলৈ মায়ঙৰ বেজ লাগিব তেনেহলে মানে হান্দি বাবা সেই বিৰা পোৱালিকেইটাক ধৰিবলৈ মায়ঙৰ বেজেহে পাৰিব মায়ঙৰ বেজেহে সেই বীৰা পোৱালী দুটাক সেই ঘৰখনৰ ভিতৰত মন্ত্ৰ মাতি ধৰি মেলি লৈ যাব পাৰিব ঠিক আছে তেনেহ'লে হান্দি বাবা সোনকালে তহঁতি মায়ঙৰ বেজক বিচাৰি যা নহ'লে কিন্তু সেই ঘৰখন ভূতৰ ঘৰ হৈ পৰিব ঠিক আছে হান্দি বাবা আহিছো আমি